তামুল পান দি মাতিলেহে উজনিলৈ যাব নামনিৰ মিয়া। যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব তেতিয়া যাতে আমার শ্রমিক সকল যায়। এই ভাষ্যরে মিয়া বিতর্কর জুইত পুনের ঘিউ ধলার চেষ্টা করা এআইডিএফর বিধায়ক আশরাফুল হুসেইনক উভতি ধরলে শৃঙ্খল চলিহায়। যদি আমাক চ্যালেঞ্জ করে চ্যালেঞ্জ আমি অ্যাকসেপ্ট করছো আর ইয়ার উত্তর অতি শীঘ্রে দিয়া হবে। উজনি অসমৰ কথা বাংলাদেশী মূলৰ বিধায়কে চিন্তা নকৰিলেও হ'ব বুলি আশ্ৰাফুল হুছেইনক কটাক্ষ শৃংখল চলিহাৰ। মিয়া শ্ৰমিক আঁতৰি যোৱাৰ পাছত উজনি অসমৰ সকলো কাম কাজ সুকলমে চলি থকা বুলি জনাই দিলে শৃংখল চলিহাই। আমাৰ ইয়াত শ্ৰমিকৰ কাৰো একো অভাৱ হোৱা নাই আৰু আমাৰ ইয়াত সকলো কাম যেনেকে হ'ব লাগে সেনেকে হৈ আছে। উজনিলৈ যোৱা মিয়াৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ চেঙাৰ বিধায়কগৰাকীৰ। কৰ্মকুশলতাত নিপুণ মিয়াৰ কামৰ অভাৱ নাই বুলিও স্পষ্ট কৰি দিলে চেঙাৰ বিধায়কগৰাকীয়ে। উজনিলৈ কাম কৰিবলৈ গৈ আনৰ গালি আৰু গুৰ খোৱাৰ পৰিৱৰ্তে কেৰালা দিল্লী কিম্বা গাঁৱতে 500 টকাৰ হাজিৰা কৰাৰ আহ্বান আশ্ৰাফুল হুছেইনৰ। কেৰালা হওক দিল্লী হওক অসম হওক বিভিন্ন ঠাইত নামনি অসমত বিভিন্ন ঠাইত জেগা আছে। গাঁৱতো এতিয়া হাজিৰা কৰিলে 500 টকা পায়। গাঁৱতে পাৰিলে কাম কৰাৰ ব্যৱস্থা কৰক। লোকত দূৰত গৈ মানুহৰ উপকাৰ কৰিবলৈ গৈ গালি আৰু লাঠি খাব নালাগে। সোনাপুৰৰ কচুতলীৰ উচ্ছেদৰ প্ৰসংগত শৃংখল চলিহাক আক্ৰমণৰ লক্ষ্য কৰি ললে বিধায়ক আশ্ৰাফুল ইছলামে। বিশৃংখল মানুহ আখ্যা দি শৃংখল চলিহাক চৰকাৰে পুহি ৰখাৰ অভিযোগ আশ্ৰাফুল হুছেইনৰ। আইন হাতত তুলি লোৱাৰ পাছতো শৃংখল চলিহাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা নোলোৱাৰ বাবে চৰকাৰক জগৰীয়া কৰিলে চেঙাৰ বিধায়ক আশ্ৰাফুল হুছেইনে। ৰাজ্যত চৰকাৰ আৰু প্ৰশাসন শৃংখল চলিহাৰ বহতীয়া আখ্যা আশ্ৰাফুল হুছেইনৰ। আনকি হিমন্ত বিশ্ব শৰ্মাই শৃংখল চলিহাৰ চুৰ্তলিপিত চলা বুলি গুৰুতৰ অভিযোগ চেঙাৰ বিধায়কগৰাকীৰ। এইটো বিশৃংখল মানুহ, শৃংখল চলিহা কোনো শৃংখল নহয়, এইটো বিশৃংখল মানুহ। কেতিয়া তেওঁ কি কয় নাজানো, চৰকাৰে তেওঁ সম্ভৱতঃ পুহি ৰাখিছে। শৃংখল চলিহাৰ বহতীয়া হিমন্ত বিশ্ব শৰ্মা শৃংখল চলিহাৰ চুতলপিত চলে। এআইডিএফৰ বিধায়কগৰাকীৰ প্ৰত্যাহ্বান একে আশাৰে উফৰাই প্ৰত্যাক্ৰমণৰ হুংকাৰ বীৰলাচি থানাৰ নেতা শৃংখল চলিহাৰ। বিপৰীতে চৰকাৰৰ শেহতীয়া উচ্ছেদক খিলঞ্জীয়াৰ জয় আখ্যা শৃংখল চলিহাৰ। জাতিৰ ৰক্ষাৰ স্বাৰ্থত বিশৃংখল হ'ব লাগিলে হাজাৰবাৰ বিশৃংখল হ'ম বুলি কোৱাৰ শৃংখলে আদৰণি জনালে সোণাপুৰৰ উচ্ছেদক। কচুতলীৰ উচ্ছেদ ডিমৰীয়া অঞ্চলৰ খিলঞ্জীয়াৰ প্ৰচেষ্টাৰ জয় বুলিও জনালে শৃংখল চলিহাই। চক, এটা কথা স্পষ্ট, উচ্ছেদ হৈ গ'ল, মানুহ পলালে, এখন খিলঞ্জীয়াৰ জয় হ'ল। আৰু সেইকাৰণে আমি খিলঞ্জীয়া শক্তিক, তাৰ ডিমৰীয়া অঞ্চলসমূহ একত্ৰিত খিলঞ্জীয়া শক্তিক আমি ধন্যবাদ জনাইছোঁ। শৃংখলৰ আদৰণিৰ বিপৰীতে উচ্ছেদত হাত উজান দিয়া চৰকাৰৰ কাণ্ডক বৰ্বৰ আখ্যা আশ্ৰাফুল ইছলামৰ। উচ্ছেদৰ বাবে বিজেপিৰ সমানে কংগ্ৰেছকো দায়ী কৰিলে আশ্ৰাফুল হুছেইনে। কংগ্ৰেছৰ বঞ্চনাৰ বলি হোৱা লোকসকলক এতিয়া বিজেপিয়ে চৰম নিৰ্যাতন চলোৱা বুলি ভাষ্য এআইডিএফৰ বিধায়কগৰাকীৰ। আজি যি উচ্ছেদ হৈছে ইয়াৰ কাৰণে বিজেপি যিমানখিনি দায়ী একেটা দায়ী কংগ্ৰেছ, আৰু আজি বিজেপিয়ে তাৰ গইনা লৈ তাৰ সুযোগ লৈ মানুহক, হাজাৰে হাজাৰে লাখে লাখে মানুহক উচ্ছেদ কৰি আছে, গুলীয়াই হত্যা কৰি আছে। কিছুদিন পূৰ্বে উজনিৰ একাংশ দল সংগঠনে মিয়া শ্ৰমিকক উজনি এৰিবলৈ বান্ধি দিছিল সময়সীমা। কেইবাদিনো ধৰি উজনিৰ জিলাই জিলাই চলিছিল মিয়া খেদা অভিযান। সমান্তৰালভাৱে নগাঁৱৰ পৰা উজনিলৈ মাছ সৰবৰাহ বন্ধ কৰি দিছিল মৎস্য ব্যৱসায়ী সন্থাই। ইয়াকে লৈ উজনি নামনিৰ বিতৰ্কৰে পাইছিলগৈ চূড়ান্ত পৰ্যায়। অৱশ্যে শেহতীয়াকৈ নগাঁৱৰ পৰা উজনিলৈ পুনৰ সৰবৰাহ হৈছে মাছ। পৰিস্থিতি স্বাভাৱিক হোৱাৰ সময়তে পুনৰ মিয়া বিতৰ্কক লৈ জলাজুইত ঘিউ ঢালিছে এআইডিএফৰ বিধায়ক আশ্ৰাফুল হুছেইনে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।